নমস্কাৰ বন্ধু বান্ধৱী সকল, সত্য কথা যদি প্ৰকাশ কৰা হয় গানেৰে হওক বা কবিতাৰে হওক বা সত্য থাকি কাম কৰা হয়, ইমানদাৰিত কাম কৰা হয়, তেনেহলে জোনমনিৰ দৰেই হ'ব নেকি? বা গীত গাই ভাইৰেল হোৱা চৰকাৰৰ বিৰুদ্ধেই হওক বা কোনো অফিচৰ কামৰ বিষয়ে হওক, যদি তেনেধৰণৰ গীত গোৱা যায়, সেই গীতটো গালে কি জেইল হ'ব লাগে নেকি? বা সেই গীতটো গোৱা অপৰাধ নেকি? মনৰ ভাৱ প্ৰকাশ কৰাটো আমাৰ অধিকাৰ নাই নেকি? গতিকে আজিৰ ভিডিঅ'টো আপোনালোকে গমি পাইছে মই কি ক'ব বিচাৰিছোঁ। এটাতো এছ আই জোনমণি ৰাভা ইমানদাৰ আছিল দেখি, ইমানদাৰ অফিচাৰ আছিল দেখি, তেওঁৰ যিসকলৰ অসুবিধা হৈছিল, ড্ৰাগছ মাফিয়াই হওক বা যেনেকুৱাই নহওক, যিসকল বদমাছ ধুৰন্ধৰ আছিল তেওঁলোকক তেওঁ লেকাম লগাব বিচাৰিছিল দেখি, তেওঁলোকে তেওঁক কি কৰিলে, ইয়াৰ পৰা আঁতৰাই পঠালে দুনিয়াৰ পৰা। কিন্তু কথা আহিল কি, এতিয়া আকৌ এটা ভাইৰেল গীত আপোনাৰ অংগনবাদীৰ এজন কৰ্মীয়ে গাইছে, কিমান দুখত তেওঁ গীতটো গাইছে, তেওঁ কিবা জেল হ'ব নেকি, কিবা তেওঁ জেললৈ যাবলগীয়া হ'ব নেকি, তেওঁৰ বিৰুদ্ধে কিবা মুখ বন্ধ কৰিবলৈ কিবা ষড়যন্ত্ৰ কৰিব নেকি, এই সকলোবিলাক কথা আমি কিন্তু বহুতেই ভাবিবলগীয়া। আমি যাৰ বিষয়ে হওক, যিটো কিছু কোনোবা এটা সন্থাই বেয়া কাম কৰিছে, সেই সন্থাটোৰ বিষয়ে গীত এটা ৰুচি পেলাই গোৱাটো কোনো অপৰাধ নহয়। কিন্তু তেনেধৰণৰ আজিকালি হয়তো যাৰ যোৰ মুলুক তাৰ তেনেকুৱা হোৱাটো দেখা পোৱা গৈছে। এতিয়া কথা হ'ল, আপোনালোকক মই দেখাই আছোঁ অংগনবাদী এজন, যি অংগনবাদীৰ এজন কৰ্মীয়ে কিমান দৰমহা পায় আৰু কিমান ফেচিলিটি পায়, আৰু তেওঁ সেই ফেচিলিটিখিনিয়ে কিন্তু সেই যিখিনি সুবিধা পায় সেই সুবিধাখিনিয়ে তেওঁৰ চলিবলৈ হয়নে, কথাখিনি আপোনালোকেও কমেণ্টত জনাব। গতিকে আহক, এতিয়া দুখ ভৰি তেওঁৰ মনৰ কথাখিনি তেওঁ প্ৰকাশ কৰিছে আৰু প্ৰকাশ কৰি লাষ্টলৈকে কৈছে, যেতিয়ালৈকে আমাৰ সমাধান নহয় আমিও নেৰোঁ। গীতটো শুনো আহক, আৰু গীতটো শুনাৰ আগতে মোৰ এটি অনুৰোধ, মোৰ চেনেলটো যি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে ছাইডতে থকা বেল আইকনটো দবাই দিব আৰু এনেধৰণৰ আপডেট পাই থাকিব। এতিয়া আহক গীতটো শুনাওঁ আপোনালোকক, গীতটো শুনি আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব। আহক আৰম্ভ কৰোঁ। বেটি বাচাও বেটি পঢ়াও মিছাতে চিঞৰে, অংগনবাদী কৰ্মী ছোৱালীহঁতে খাবলৈ নাপায় ময়ে, বান্ধৱীসকল সাৱধান হ'ব, ছটা সেৱা বাঢ়ি আজি এশটামান হ'ল, কম দামী মোবাইলেৰে কেনেকৈ কৰোঁ কাম, তথাপিও দিব লাগে ৰিপৰ্ট এনিটাইম, ৰক্তহীনতাৰ দূৰীকৰণৰ সজাগতা সভা পাতো, কামৰ বোজা সহিব নোৱাৰি নিজে আমি ৰক্তহীনতাত মৰোঁ, চাৰে ছহেজাৰ মাননিৰে কিনো কিনি খাম, ল'ৰা ছোৱালী খুৱাম নে নিজে কিবা খাম, ভেকচিন ডিউটি পলিঅ' ডিউটি বিএলঅ' ডিউটি ইলেকশ্যন ডিউটি সকলোতে আমাক কানে, তথাপিও চৰকাৰখনে মাননি সলনি মজুৰি নিদিয়ে, বস্তাই বস্তাই খিচিৰি পেকেট গৰুৱেও নাখায়, নাখায় বুলি পেলাই দিলেও নিউজহে বনায়, বেটি বাচাও বেটি পঢ়াও মিছাতে চিঞৰে, অংগনবাদী কৰ্মী ছোৱালীহঁতে খাবলৈ নাপায় ময়ে, আমি নাৰী শক্তিশালী কামলৈ ভয় নকৰোঁ, আমাৰ কামৰ প্ৰাপ্য মজুৰি নিদিয়ালৈকে নেৰোঁ, আমি নাৰী শক্তিশালী কামলৈ ভয় নকৰোঁ, আমাৰ কামৰ প্ৰাপ্য মজুৰি নিদিয়ালৈকে নেৰোঁ।
আমার কামর পাইপ মজুরি নিদিয়া।